সমাগত লোকসভা নির্বাচন আর নিউজ এইটিন সাইকেল নহয় টিলিঙ্গের জড়িয়ে বরপেটা লোকসভা অন্তৰ্গত বঙাইগাঁও জেলার বিভিন্ন অঞ্চল পরিভ্রমণ করে ৰাইজৰ মতামত জানো হোক সমাগত যেহেতু লোকসভা নির্বাচন এইবার কি দেখিছে দেখ নহয় এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ধন্যবাদ দিব লাগিব কাৰণ তেওঁৰ তিনিবছৰীয়া কাৰ্যকালয়ত অসমত যথেষ্ট উন্নতি হৈছে আৰু বিশেষকৈ বঙাইগাঁও জিলাত বঙাইগাঁও জিলাত আমি সৰুৰ পৰা দেখি আহিছোঁ এই হেমন্ত বিশ্ব শৰ্মাৰ দিনত যি যিখিনি উন্নতি হৈছে বেলেগ কোনো চৰকাৰৰ দিনতে হোৱা নাই কাৰণ বঙাইগাঁৱত এখন ইউনিভাৰ্চিটি হৈছে মেডিকেল কলেজ হৈছে ইউনিভাৰ্চি এই ইউনিভাৰ্চিটি হৈছে ইঞ্জিনিয়াৰিং কলেজ হৈছে এইবোৰ সকলো হেমন্ত বিশ্ব শৰ্মাৰ কাৰণে হৈছে আঁৰত তেওঁ এইবোৰ এইবোৰ আঁৰত তেওঁ আছে এইবাৰ বিশেষকৈ আমাৰ বঙাইগাঁৱত দেখিলোঁ সাধাৰণ জনতাৰ মাজত উৎসাহটো যথেষ্ট কম অৱশ্যে ৰাজনৈতিক দল হ'লেও মানে উৎসাহ আছে কিন্তু এই আৰু লগতে বৰপেটা সমষ্টিত এইবাৰ দেখা গৈছে দীপ বায়ন আৰু ফণী চৌধুৰীৰ মাজতে প্ৰতিদ্বন্দ্বিতা হ'ব অইন কোনো প্ৰতিদ্বন্দ্বিতাত নাহে এইবাৰ ৰাইজৰ মনৰ বতৰা জানিবলৈ উপস্থিত হৈছোঁ চাপৰা কাটা আৰু ব্যৱসায়ীজনৰ পৰা কি কি ভাবিছে তেওঁলোকে অঁ সা সমস্যাৰ ভিতৰত এইফালে আমাৰ ৰাস্তা ঘাট এইবিলাকৰ সা সমস্যা আৰু এক নম্বৰ হ'ল আমাৰ এই ৰে'লগেটটো এতিয়া বন্ধ কৰিব আজি কিমান দিন হ'লে কৈ আছে আহে আহি বন্ধ কৰে বন্ধ কৰিবই আহে আমি পাব্লিকে যাই মানে বাধা দিয়াতে সেনেকৈ থৈ যায় পিছত বহুদিন হল তো এটা মানে বন্ধ করব বন্ধ করব করবো ও সমস্যা তো হবই আমি এতে কোবা আমার ঘর এটা কিবা সিরিয়াস হল। তেতে হলে আমি এতে গাড়ি এটা ললে আমার দুই আড়াই কিলোমিটার হে। আকো মানে আহিব লাগিল তো এতিয়া যাবই লাগে এতিয়া এইটো হল সমস্যা এতিয়া সেইফালৰ পৰা এটা কিবা অসুবিধা হ'ব এতিয়া লাগে দুই মিনিট আহিব তাতে এতিয়া আধা ঘণ্টাৰ ওপৰ হৈ যাব তেতিয়া তো আমাৰ পেচেণ্টটো সেনেকৈ টানাতে টানাতে আমাৰ পেচেণ্টটো মানে ইয়াতে ডেট হৈ যাব ৰাস্তা ঘাটৰ সমস্যা আছে আৰু কিছু লোক আছে এওঁলোকৰ পৰা কিছু কথা জানিব চেষ্টা কৰিম ইয়াতে মূলতঃ সমস্যা কি সমস্যাটো বহুতেই আছে ক'বলৈ গ'লে বৰ্তমান প্ৰেজেণ্ট যিটো সমস্যা আমাৰ আমাৰ এই ৰেলগেটটো বন্ধ কৰিব বুলি আমি এটা খবৰ পাইছোঁ তো এইটো কেতিয়াও আমাৰ পক্ষে ভাল নহ'ব বহুত ক্ষতি হ'ব তাৰমানে আমাৰ এই অঞ্চলৰ যিমান ৰাইজ আছে সকলোৰে তাৰমানে সৰ্বাংগীন দিশৰ পৰাই আমি বঞ্চিত হ'ম আৰু নিৰ্বাচন আহিছে গতিকে নিৰ্বাচনী প্ৰচাৰ চলিছে নেকি নিৰ্বাচন প্ৰচাৰটো তেনেকুৱা ধৰণৰ চলা নাই আমাৰ ইয়াত যেতিয়া নিৰ্বাচনটো আৰম্ভ হয় তেতিয়া প্ৰাৰ্থীয়ে জুয়ে নহওক দৌৰি কিন্তু আমাক বিচাৰি বিচাৰি আহে ৰাইজৰ ওচৰত আহে আৰু বিচাৰি আমাৰ ওচৰতো আহে কিন্তু ইলেকশ্যন পাৰ হৈ যোৱাৰ পিছত আৰু কাকো দেখা পোৱা নাযায় বৰপেটা লোকসভাৰ সমষ্টি আমাৰ এইটো আমি আগত পাইছিলোঁ গোলাম আচমণী চাহেবক তেখেতক হয়তো নিৰ্বাচনৰ সময়ত দেখা পাইছিলোঁ মেইল মিটিঙে কিন্তু নিৰ্বাচনৰ পিছত কোনোদিনে দেখা পোৱা নাই তেখেত গুচি গ'ল এতিয়া পালোঁ আব্দুল খালেক তেখেতে নিৰ্বাচনৰ সময়ত আহিছিল বহুত প্ৰতিশ্ৰুতি দি গৈছিল কিন্তু নিৰ্বাচন পাৰ হৈ যোৱাৰ পিছত আজিলৈকে আৰু এদিনত দেখা পোৱা নাই আব্দুল খানে কেনেকৈ আহিব কংগ্ৰেছটো নায়েই আৰু এতিয়া অহাৰ জেগাই নাই মই চাপনাগাৰ মণ্ডল প্ৰেছিডেণ্ট আছিলোঁ কোনো ব্যক্তিটো ক'ব নোৱাৰিব যে কিবা এটা অনুদান দিছে কিবা এটা কাম কৰিছে বা কিবা এটা কাম কৰিম বুলি প্ৰজেক্ট এটা হাতত লৈছে তেনেকুৱা ধৰণৰ একো নাই অহাৰ ৰাস্তা নাই তাৰ পাৰ আমাৰ যেতিয়া শুনা পাই আছে আমাৰ ফোনীবুখন চাৰে বোলে টিকেট পালে যিয়ে নহওক বঙাইগাঁৱৰ বিধায়ক ইমান দিনে চল্লিছ বছৰৰ বিধেয়ক তেওঁ যদি আমাৰ ঘৰৰ ওচৰৰ হয় নিশ্চয় আমাৰ কিছু এটা ভাল এটা কাম হ'ব আৰু আমাৰ বৰপেটা লোকসভাৰ সমষ্টি বৰপেটা লোকসভা সমষ্টিৰ অন্তৰ্গত বঙাইগাঁও জিলা পৰিভ্ৰমণ কৰি আমি এতিয়া উপস্থিত হৈছোঁ ৰাসালডুবি তিনিআলি চকত আৰু এখন দোকানত উপস্থিত হৈ দেখিব পাইছোঁ কিছুসংখ্যক লোকে ইয়াতে বহি আছে আড্ডা মাৰি আছে আৰু তেওঁলোকৰ পৰা কিছু মনৰ বতৰা জানিব খোজ বহিছে অঁ বহি আছোঁ এনে গৰম যথেষ্ট দিছে আৰু ধূলি উৰি আছে ইতিমধ্যে আমি আই আইন আই নদীৰ তৰমুজ খালৈ ঠাণ্ডাৰ গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ এইবাৰ নিৰ্বাচন যিহেতু আহিছে কি দেখিছে আপোনালোকৰ উন্নয়ন কিমান দূৰ হ'ল কি দেখিছে উন্নয়ন একচুৱেলি ক'ব গ'লে কিছু ক্ষেত্ৰত কিছু ক্ষেত্ৰত হৈছে আৰু কিছু দিশত হোৱা নাই ইয়াত বিভিন্ন ধৰণৰ সমস্যা আছে সমস্যাৰ ভিতৰত ইয়াত উচ্চ শিক্ষাৰ ব্যৱস্থা তেনে নাই ওচৰত হস্পিটেল নাই জনপ্ৰতিনিধি আহিছিল নে ইয়াৰে সাংসদ আছিলে খালেক ডাঙৰীয়া তেখেত খা খবৰ লৈছেনে একচুৱেলি ইতিমধ্যে যদি ক'বলৈ যোৱা হয় খালেক ডাঙৰীয়া আমাৰ ইয়াত তেওঁৰ হয়তো সময় সোমাব সোমাবতো হ'ব হ'ল কিন্তু এদিনো আমি দেখিবলৈ পোৱা নাই গতিকে আগন্তুক নিৰ্বাচনত তেওঁক মানে সেই ঠাইত আন এজন প্ৰতিনিধি বাচিবলৈ ইতিমধ্যে যোজা চলি আছে মোৰ আন এজন লগ আছে ইয়াতে তেওঁৰ পৰা কিছু কথা আকৌ জানিবলৈ চেষ্টা কৰিম কি দেখিছে নিৰ্বাচনী বঁটা বলিছে নেকি আচলতে নিৰ্বাচনী বঁটা লাহে লাহে আহি আছে আগন্তুক দিনত আমি ভাবিছোঁ আচলতে কেনেধৰণৰ কৰিলে আমাৰ এই জায়গাটার রখালদেবী অঞ্চল রাখালদেবী চকর রাখালদেবী বিশেষ অঞ্চল উন্নতি হব আমার চিন্তাধারা আমার বিষয়ে আমি কোনো রাজনৈতিক দলর সমর্থন নহ যদিও আমার রসালদেবী অঞ্চল একেবাৰে উন্নয়নের ক্ষেত্রে পিছপরা হয়ে আছে বিগত যা তিনটা কাল তিনটা টার্ম মানে পনেরো বছর জুড়ি আমার আসলতে ইয়াত কোনো বিধায়ক বা এমপিএ। আমাৰ কোনো ডেভলপমেণ্ট কাম বা ইয়াত কোনো উন্নয়নমূলক কাম আমি কৰা দেখা পোৱা নাই আমি আৰু তেওঁলোকৰ মোক ৰাইজে হয়তো তেওঁলোকক চিনিও নাপায় গতিকে এইবাৰ আমি আশা ৰাখিছোঁ আগন্তুক ইলেকশ্যনত আমি জনামতে মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ আমাৰ এম পি হিচাপে তেওঁ আমাৰ প্ৰতিদ্বন্দ্বিতা কৰিব আৰু আমি আশা ৰাখিছোঁ ভৱিষ্যতৰ তেওঁ যেন সুদৃষ্টিৰে আমাৰ এই অঞ্চলটো চায় ৰাইজৰ কিছু আৰু মন্তব্য জানিব চেষ্টা কৰিম যে তেওঁলোকৰ সা সমস্যা কি চৰকাৰে কিমান দূৰ তেওঁলোকৰ কাম কাজক গুৰুত্ব দিছে আপোনালোকৰ অসুবিধা কি ধৰণৰ পাইছে এতিয়া অসুবিধা বৰ্তমান কিছুমান জেগাত কাম ভালেই চলি আছে কিছুমান জেগাত অসুবিধা মানে ওই যে গোট খাই গটখানেবা লাগে না যায় মানুষগুলা সার্কেল অফিসত সার্কেল সমস্যা হ্যাঁ হ্যাঁ সমস্যা হ্যাঁ সমস্যা আছে সমস্যা মানে বাড়োরা বাড়োরা গடাই সমস্যা বেশি হইছে নহয় হয় আর কি হলো মানে কোটাখানে মাল লয়ে যাব কয় নিবা নিবান এই অফিসে যায় আজিও যায় আইলুম কিমান দিন ধরে ঘুরিয়ে এই আজি তো এই পাল থাকাতে মানে হয়তো ছয় মাস 7 মাস হল আর কি এনে কা সমস্যা এই কি ধরনের সমস্যা হনমুখী হইছে রাজে তাৰমানে বাবা ৰাইজৰ মানে যিখিনি হেৰেচমেণ্ট পা দি আছে অফিচৰ মানুহখিনিয়ে এইবিলাকে যি চাৰ্কেল অফিচ বিশেষকৈ চুধি পালৰ আমলৰ পৰাই আমাক যিটো হেৰেচমেণ্ট কৰিছে একমাত্ৰ ওপৰলৈ যা নাই এতিয়া হা ধৰ চিঠাত নাম উঠাটো ভুল কৰে এইটো নামটো হ'ব লাগিছিলে এনেকুৱা ইয়াতে কেনেকুৱা হয় কিয় আহিলে পাটাখনত মণ্ডল চুধি পালৰ আগতে আছিলে এনেকুৱা এতিয়া এনেকৈ কিয় হ'ল হয় নাই হয় এইটো আগৰ পৰাই ৰেকৰ্ড আগৰ পৰাই ৰেকৰ্ড হ'বই নোৱাৰে মুখ্যমন্ত্ৰীয়ে কৈছিলে এইবিলাকতো হয় নাই সেইবিলাক ৰাইজৰ সমস্যাৰ বিষয়ে কঠোৰ কথা কৈছে আপোনালোকৰ অঞ্চলত সমস্যা কি ৰাস্তা ঘাট পদূলি যিবিলাক আছে সঠিক মতে হোৱা নাই পঞ্চায়তৰ কাম মানে তেওঁলোকৰ ইচ্ছামতে কৰিছে কোনো ৰাইজৰ লগত কোনো যোগাযোগ নাই যদিও যোগাযোগ আছে কিছু লগত যোগাযোগ করে কামবাক মানে দেখা মতে আমার গাঁত মানে এনেকা হয়েছে যে বোধ হয় বিশ মিটার বিশ মিটার হব না নাই এনেকা রাস্তাটা আড়াই লাখ তিন লাখ টাকা করে ফাইনেস হয়েছে কিন্তু দেখা গেল কি যে এজন মানুষ ঘরে সকেদি ঘরে সকে জবস্তি করব খুঁজেছিল কিন্তু আজিলকে রাস্তাটা সেই পরি থাকিল কিন্তু পঞ্চায়েতক মানে বার বার কোয়া সত্ত্বেও কামট নকৰিলে মেইন রোডরপাড়া পকি পৰা মানে হাওয়া হাওয়ার বিল একটা রাস্তা আছিল সেই ৰাস্তাটো খন্দে মানে ঠিতাতে মানে নোহা করে চৰকাৰী সরকারি টাকা কিন্তু কাম হন কাম হনে সরকারি টাকা গেছে আমি জানো মানে নিৰ্বাচনটো হয়েছে কি মানে পকেটর খেলা মানে জনামতে মানে বুঝামতে জ্ঞান মতে পকেটৰ খেলা পাঁচশ টকা দিলে বাছ এক ৰাতিৰ ভিতৰতে পাল্টি হৈ যায় এক হাজাৰ টকা দিলে মানে মানুহ পাল্টি হৈ যায় আজিকালি মানে প্লাষ্টিকৰ নিচিনা হৈছে আমাৰ অৱস্থা নিউজ এইটিন অসমৰ বিশেষ অনুষ্ঠান চাইকেল নহয় টিলিঙাৰ জৰিয়তে বৰপেটা লোকসভা সমষ্টিৰ অন্তৰ্গত বঙাইগাঁও জিলাৰ বিভিন্ন অঞ্চল পৰিভ্ৰমণ কৰি ৰাইজৰ মতামত জনাবলৈ চেষ্টা কৰিলোঁ পৰৱৰ্তী সংখ্যাত অধিক ৰাইজৰ মতামত লৈ শীঘ্ৰে আপোনালোকৰ কাষলৈ আহিম চাই থাকিব নিউজ এইটিন অসমৰ বিশেষ অনুষ্ঠান চাইকেল নহয় টিলিঙা